হেল্ল' ষ্টুডেণ্টছ কেনে আছ বহুতখিনি আগবাঢ়িছে দেই চেপ্টাৰ্ছখিনি আগবাঢ়ি আছে কিন্তু চেপ্তাৰ্ছটো বাৰু আগবাঢ়ি আছে আমাৰ পঢ়াবিলাক আগবাঢ়ি আছেনে নাইবা সেইটো আকৌ ইম্পৰ্টেণ্ট কাৰণ পঢ়াবিলাক বোলে আগ নাবাঢ়িলেতোতো কাম নহ'ব এইকাৰণে মনত ৰাখিবি যিখিনি আমি বস্তু পঢ়ি আছোঁ মই পাৰ্চনেলি কৈছোঁ আৰু মোবাইলটো চাওক কিন্তু মোবাইলটো অলপ ভালৰ কাৰণে চাইকেইদিন বুজি পাইছনে বহুত ইম্পৰ্টেণ্ট হৈ গৈছে এতিয়া চোৱা নেলাগে নাই তো দেখে আমি আমি এইবিলাকে ৰিয়েকশ্যনছৰ বহুতখিনি কৰিলোঁ এতিয়া আমি ইথাৰ্ছৰ লাষ্ট ৰিয়াকশ্যন পেটাৰ্ণখিনি পৰিব গৈ আছোঁ ফাৰ্ষ্ট টাইপ অফ ৰিয়েকশ্যনছ অফ ইথাৰ ইজ ইলেক্ট্ৰ'ফেলিক এৰ'মেটিক ছাবচিটিউচন ইন ইয়ৰ ইথাৰ্ছ পইণ্ট ন ইথাৰ্ছ পইণ্টত আমি ইলেক্ট্ৰ'ফেলিক এৰ'মেটিক ছাবচিটিউচন কৰিব যাওঁ মানে নাথিং বাট দেট ছেইম থিং আচ্ছা ইথাৰ্ছক প্ৰথম ক'বলৈ গ'লে মই ফাৰ্ষ্ট পইণ্টৰ এইটো কথাও ক'ব বিচাৰিছোঁ এইটো মোৰ বেঞ্জিন হৈ গ'ল ইয়াৰ লগত মোৰ এটা অক্সিজেন লাগি আছে তাৰ লগত মোৰ এটা চি এছ টি গ্ৰুপে লাগি আছে ধৰ মানি লওঁ ইয়াৰে মনত আছেনে এই কাৰ্বনটোৰ লগত লাগি থকা এটমটোৰ লোন পেৰ আছে আৰু যদি লোন পেৰ বা নিগেটিভ চাৰ্জ থাকে যদি লোন পেৰ বা নিগেটিভ চাৰ্জ থাকে তেতিয়া আমি সেইটো কি গ্ৰুপ বুলি কৈছিলোঁ প্লাছ আৰ বা প্লাছ এম গ্ৰুপ বুলি কৈছিলোঁ মনত পৰিছেনে আৰে প্লাছ আৰ বা প্লাছ এম গ্ৰুপটোক আমি অৰ্থ বা পেৰা ডাইৰেক্টাৰ্ছ বুলিও কৈছিলোঁ অৰ্থ বা পেৰা ডাইৰেক্টাৰ্ছ বুলিও কৈছিলোঁ ছ' উইথ ৰেচপেক্ট টু ডেট পাৰ্টিকুলাৰ পইণ্ট অৰ্থ বা পেৰা ডাইৰেক্টাৰ্চৰ কাৰণে আমি এইখিনি বস্তুটো বনালোঁ কিন্তু এতিয়া আমি এইখিনি গ্ৰুপত এপ এপ্লিকেশ্যনছবিলাক কেনেকুৱা কৰিম আমি চাবলৈ যাম ঠিক আছে চ' আমি গম পালোঁ যে ইথাৰ ইজ অলছ' এন এক্সাম্পল অফ আৰ বা প্লাছ এম গ্ৰুপ আচ্ছা এনেই এই গ্ৰুপটোৰ কমন নাম পৰীক্ষাত বৰ্ডত পৰীক্ষাত কেতিয়াবা সুধিব পাৰে কমন নেম ইজ নোন এজ এনি চ'ল এনি চ'ল ইজ দ্য কমন নেম অফ দিছ পাৰ্টিকুলাৰ মলিকেল এই গোটেই মলিকুলটো বেঞ্জিন বেঞ্জিনৰ ওপৰত অ' অ' পৰা চি এইচ থ্ৰী যদি লাগি থাকে কমন নেমটো হৈ গ'ল তোমাৰ এনি চ'ল আগবাঢ়ো এতিয়া ৰিয়াকশ্যন চাওক ইলেক্ট্ৰ'ফেলিক এৰামেটিক ছাবটিটিউচন এন ইথাৰ্ছ ইজ ভেৰি লেচ তিনিটাই আছে আমাৰ বৰ্ডৰ হিচাপত ফাৰ্ষ্ট ওৱান আমি যিটো পঢ়িব গৈ আছোঁ ডেট ইজ য়ৰ হেল'জিনেশ্যন ফাৰ্ষ্ট ৱাইম ইজ হেল' জিনেশ্যন তাৰ মই একদম চিম্পুল কথা ক'ম মোৰ এইটো তোৰ বেঞ্জিন আছে তাৰ লাগি আছে অ' তাৰ লাগি আছে চি এইচ থ্ৰী এইটো হৈ গ'ল এটা ইথাৰ আৰু এই ই থাৰটো বৰ্তমানে কি চলি আছে প্লাছ আৰ বা প্লাছ এম গ্ৰুপ যদি ইয়াতে মই এতিয়া ব্ৰমিন দি দিওঁ ইন দ্য প্ৰেজেঞ্চ অফ এ প'লাৰ চলভেণ্ট ছাৰ প'লাৰ চলভেণ্ট মানে কোন আছিলে মনত আছেনে বা প'লাৰ প্ৰটিক চলভেন বুলিয়ে কওঁ প'লাৰ প্ৰটিক মানে কোন আছিলে যোনে এইচ প্লাছ দিছিলে এক্সাম্পল হিচাপত এচেটিক এচিক আছে বুকত টেক্স বুকত আমাৰ ইথানৈক এচিড আছে লিখা ঠিক আছে যদি আমি ব্ৰমিনটো দিওঁ তে ব্ৰমিনটো কেইটা আমাৰ কানেকশ্যনছ হ'ব ক'ত কানেকশ্যনছ হ'ব ছাৰ এই বেঞ্জিনটোৰ লগত এই যে তোমাৰ অলৰেডি অ' চি এইচ থ্ৰী আছিলে এবাৰ এইটো ব্ৰমিনত লাগিব ইয়াত আৰু লগতে

পেলাৰ ইজ অলৱেজ মোৰ ইন কম্পেৰিজেন টু অৰ্থ কিয় ৰিজনবিলাক আকৌ বাৰু মনত পেলাও চিমেট্ৰিকেল হয় এণ্ড ছেকেণ্ড বস্তু বস্তু কি আছিলে ষ্টেৰিক হিনড্ৰেঞ্চ বা ৰিপালচনৰ এমাউণ্টখিনি বহুত বেছি কম হয় ত' এইটো হেলিচন আমাৰ হৈ গ'ল নেক্সট নাম্বাৰ টু ইজ ফ্ৰিডেল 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 ক্ৰাফ্ট ৰিয়েকশ্যন চ' ফ্ৰিডেল ক্ৰাফ্ট ৰিয়েকশ্যনত বহুত চিম্পুল কথা যদি চাব যোৱা যায় ত' ফ্ৰিডেল ক্ৰাফ্টত মই কি কৰিম সেই একে বস্তুটো ল'ম বেঞ্জিনৰ লগত অ' বেঞ্জিনৰ লগত অ' তাতে লাগি আছে চি এইচ থ্ৰী এণ্ড তাতে মই লগাই দিম এতিয়া বহুত চিম্পলি বস্তু এটা লগাম ফ্ৰিডেল ক্ৰাফ্টত লাইক চি এইচ থ্ৰী চি এল লগাই দিলোঁ ইন দ্য প্ৰেজেঞ্চ অফ এন হাইড্ৰাছ এ এল চি এল থ্ৰী মনত পৰিছে নাই বস্তুবিলাক মনত পৰিছেনে ইয়াৰে আমাৰ মেইন কেছটো কি আছিলে যে এইটো পাৰ্ট নিগেটিভ হয় এই পাৰ্টটো পজিটিভ হয় এই পাই বনবিলাকৰ লগত এইটো ৰিয়েকশ্যন হৈছিলে মনত পৰিছে প্ৰডাক্টটো কেনেকুৱা হ'ব সেই বেঞ্জিনটোৰ লগত অ' চি এইচ থ্ৰীটোতো লাগিয়ে আছে তাৰ লগত কি হ'ব ষ্টুডেণ্টছ চি এইচ থ্ৰী এটা লাগি যাব এইটো অৰ্থ প্ৰডাক্ট আৰু এইটো কি হ'ব তোৰ পেৰা প্ৰডাক্ট এণ্ড আমি গম পাওঁ যে অৰ্থতকৈ অৰ্থতকৈ পেৰাপজিচনচৰ প্ৰডাক্টটো বেছি এমাউণ্টৰ যদি আমি আৰু এটা একজাম্পল লওঁ যে আমি এইটোতো এলকাইলেচন আছিলে দিছ ইজ য়'ৰ এলকাইলেচন এতিয়া আমি কি কৰিম এছাইলেচনো ইউজ কৰিম এছাইলেচনটো কেনেকৈ ইউজ কৰিম মই ইয়াত চি এইচ থ্ৰী চি ডাবল বণ্ড অ' চি এল ডি দিলোঁ আগেইন ইন দ্য প্ৰেজেঞ্চ কিহৰ প্ৰেজেঞ্চত দিলোঁ এন হাইড্ৰাছ এ এল চি এল থ্ৰি প্ৰেজেঞ্চত দিলোঁ দিয়াৰ লগে লগে ছাৰ আপুনি একদম ভয় নাখাব পেটাৰ্ণ একদম চেঞ্জ কৰা নাই মই নকৰোঁ একেদৰে চেঞ্জ পেটাৰ্ণ মাইনাছ প্লাছ প্লাছটোৱে আকৌ সেই বেঞ্জিন পাৰ্টটো ইয়াতো লাগি যাব আমাৰ প্ৰডাক্ট কেনেকুৱা হ'ব সেই বেঞ্জিনটো আছেই তাৰ লগৰ মাথাৰ ওপৰত অ' চি এইচ থ্ৰী আছে প্ৰডাক্টটোত খালী এটা অৰ্থত অৰ্থ প্ৰজেঞ্চত লাগি গ'ল চি অ' চি এইচ থ্ৰী আৰু তাৰ লগত আৰু এটা বস্তু লাগিব পেনজিন আৰু এটা এড প্ৰডাক্ট পাম অ' চি এইচ থ্ৰী তলত লাগি যাব এইবাৰ চি ডাবল বৰ্ণ অ' চি এইচ থ্ৰী দিছ ইজ য়ৰ পেৰা অৰ্থ এণ্ড অৰ্থতকৈ পেৰা বেছি কি হয় কি হয় প্ৰডাক্টটো বেছি এমাউণ্টত পোৱা যায় ছ' দিছ ইজৰ ফিডেল ক্ৰাফ্ট ৰিয়েকশ্যন চেম পেটাৰ্ণ কমন পৰিছে নাই কোৱাচোন অলপ হেল্ল' এল কে এন্সৰ লগত চেম বস্তু এল ডি হাইড কীৰ্তন কাৰ্বক্সালি গেছিছ বা এমাইঞ্চটো আমি পাব গৈ আছোঁ একদম চিন্তা নকৰিবি বিৰাট কমন পৰিব এইখিনি ঠিক আছে ত' নেক্সট আমি ৰিয়েকশ্যন চাবলৈ গৈ আছো দ্য থাৰ্ড ৰিয়েকশ্যন থাৰ্ড ৰিয়েকশ্যনটো যদি আমি চাব যাম থ কিছুমান পইণ্ট আছে দিছ ইজ নাথিং বাট ইয়ৰ নাইট্ৰিশ্যন ছালফনেশ্যন একচুৱেলি বহুত বেছি পচিবল নহয় কাৰণ বহুত বেছি ভাৰী হৈ যায় সেইকাৰণে আমাৰ বুকত মানে এন চি আৰ টিত ছালফনেশ্যনটো দিয়া নাই কিন্তু এনেকুৱাও নহয় ষ্টুডেণ্টছ কি ছালফ পোৱা নাযায় পোৱা যায় বৰ্ডত নাই সেইকাৰণে মই ডিছকাছ কৰা নাই এণ্ট্ৰেন্সৰ যিখিনি ভিডিঅ'জ বনাম তাত কিন্তু এইবিলাক চব ডিছকাছ কৰিম ঠিক আছে চ' নাইট্ৰেচনত আমাৰ মনত আছেনে হিয়াৰ আমি কি কৰোঁ এডিশ্যন এডিশ্যন অফ এন অ' টু গ্ৰুপ ন একেই বস্তু ছেম বেঞ্জিন থাৰ মাথাৰ ওপৰত অ' চি এইচ থ্ৰী ইথাৰ ঠিক আছে আৰু সেইটো ইথাৰটোৰ লগত মই এটা ৰিয়েকশ্যন কৰাম এতিয়া ৰিয়েকশ্যন কাৰ লগত কৰাম কনচেনট্ৰেটেড নাইট্ৰিক এচিড এই কনচেনট্ৰেটেড নাইট্ৰিক এচিডৰ পৰা আমি কি গ্ৰুপটো পাম এনঅ টু প্লাছ এইটোৱে তোমাৰ হৈ গ'ল ইলেক্ট্ৰ'ফাইল মনত পৰিছে নাই ইলেক্ট্ৰ'ফাইলটো সদায় কানেকশ্যনটো কি কৰি গৈ আছোঁ আমি ইলেক্ট্ৰ'ফাইলৰ লগত কৰি গৈ আছোঁ চ' এই ইলেক্ট্ৰ'ফাইলটো ইয়াত আকৌ অৰ্থ আৰু ইয়াত পেৰাত লাগিব আমাৰ প্ৰডাক্টছকেইটা কি হ'ব ষ্টুডেণ্টছ সেয়ে বেঞ্জিন মাথাৰ ওপৰত অ' চি চি একদম ব'ৰ হৈ গৈছে নাই কৰি কৰি ব'ৰ হ'ব নালাগে মুখস্থ হৈ গৈছে বৰে লিখি লিখি মুখস্থ হৈ গৈছে চিন্তা নকৰিবি অ' চি এইচ থ্ৰী আৰু তলত আহি যাব তোমাৰ কি এ ন টু ডিছ ইজ য়'ৰ পেৰা প্ৰডাক্ট দিছ ইজ য়ৰ অৰ্থ প্ৰডাক্ট মানে আমি চব ষ্টুডেণ্টছে জানো এলং উইথ ডনচাৰো জানে যে অৰ্থতকৈ পেৰা বেছি ষ্টেবল হয় এইকাৰণে বেছি ষ্টেবল হয় কাৰণ এই পেৰা প্ৰডাক্টৰ দুটামান প্ৰপাৰ্টিজ আছিলে আকৌ এবাৰ মনত পেলাই দিওঁ কি কি প্ৰপাৰ্টিজ আছিলে চিমেট্ৰি আছিল নে চিমেট্ৰি এটা ফাৰ্ষ্ট পইণ্ট ছেকেণ্ড পইণ্টটো কি আছিলে এপাৰ্ট ফ্ৰম চিমেট্ৰি কি থাকে ষ্টেৰিক ৰিপালচন কম থাকিব ঠিক আছে এই দুটাৰ কাৰণে আমাৰ অৰ্থতকৈ পেৰাটো বেছি ষ্টেবল হয় চ' দিছ ইজ ইয়ৰ ইলেক্ট্ৰ'ফিলিক এড'মেটিক ছাবচিটিউচন ৰিয়েকশ্যনছ অফ ইয়ৰ ইথাৰ্ছ ইথাৰ্ছৰ নেক্সট ৰিয়েকশ্যন এণ্ড দ্য লাষ্ট ৰিয়েকশ্যন একচুৱেলি ক'বলৈ গ'লে ইথাৰছবিলাকে কমকৈ ৰিয়েক্ট কৰে কাৰণ দুই পেনৰ পৰা আৰ অ' আৰ গ্ৰুপ থাকে ত' ইপেনৰ পৰা পাৱাৰ ইপিনৰ পৰা পাৱাৰটো কমাই দিয়ে ত' সেইকাৰণে মনত ৰাখিবা আমি প্ৰেক্টিকেলি চাবলৈ গ'লে যোনটো থাৰ্ড চৰি যোনটো ছেকেণ্ড ৰিয়েকশ্যন পঢ়িব গৈ আছোঁ ডেট ইজ ৰিয়েকশ্যন অফ ৰিয়েকশ্যন অফ এইচ এক্স অন ইাৰ্ছ ৰিয়ন অফ এইচ এক্স অন ইথাৰ এইচ এক্স মানে কি প্ৰেক্টিকেলি চাবলৈ গ'লে এইচ ধৰা এইচ এক্স যদি মই ক'ব যাওঁ ৰবা হা এইচ এক্স যদি ক'ব যাওঁ ইট কেন বি এইচ এফ এইটো এইচ চি এলো হ'ব পাৰে হয়নে এইটো তোমাৰ এইচ বি আৰ পাৰে বা এইচ আইও হ'ব পাৰে কিন্তু যদি তোমাক কোনোবা মাষ্টৰ এজনে এনেকৈ লিখি দিয়ে ন তেতিয়া অলপ বুজি নাপায় মই অলপ বেলেগ ষ্টাইলত লিখোঁ মই এই হেল' যেন এচিছকেইটা অলপ বেলেগ ষ্টাইলত লিখোঁ কেনেকৈ জানানে মোক বহুতে হাঁহে এই বিষয়ে মোৰ লগৰবিলাকো হাঁহিছিলে যেতিয়া মই লিখিছিলোঁ কিন্তু তোমালোককো হাঁহিব পাৰে অলপ দিনৰ কাৰণে মই এইচ এফটো এনেকৈ লিখিলোঁ এইচ চি এলটো এনেকৈ লিখিলোঁ এইচ বি আৰটো এনেকৈ লিখিম আৰু মই আকৌ এইচ আইটো আকৌ এনেকৈ লিখিম ছাৰ আপুনি এনেকৈ কিয় লিখিলে হয় ওল কি ভুল লিখিছোঁ মই কোৱাচোন কিয় ভুল লিখিছোঁ নেকি মোৰ ভুল লিখাৰ কোনো প্ৰশ্নই নাহে কিয় ফ্লৰিনৰ চাইজটো সৰু তাতকৈ ক্লৰিনৰ চাইজটো ডাঙৰ তাতকৈ ব্ৰমিনৰ চাইজটো ডাঙৰ আৰু এইচ আই চবতছে বেছি ডাঙৰ তো মই তেনেকৈ আঁকিম ন যিমান তুমি এনেকৈ ৰিয়েলিষ্টিক হিচাপে ভাবিবা তোমাৰ আনচাৰ ওলোৱাটো সাধাংগিন ওলাবতটো চিয়'ৰ আৰু কনফিডেঞ্চটো আহিব অঁ হয় এনেকুৱা হয় মানে বেলেগে কি হয় বেলেগ কিছুমান তোমালোকৰ ছাৰ বা মেডাম বাইদেউসকল কেনেকৈ পঢ়ায় যে এইচ আইফৰ লগত ৰিয়েকশ্যন কৰিলে মানে বুজাইতো ময়ো দিব পাৰিম এইটো এইটো এনেকৈ ৰিয়েক্ট কৰে কিন্তু ৰিয়েলিটিটো কি হয় এতিয়া দেখা গৈছে বুকচত কৈছে যে এইচ আই বোলে বহুত ফাষ্টত ৰিয়েকশ্যন কৰে এই ৰিয়েকশ্যন ইথাৰৰ লগত তাৰপিছত এইচ বি আৰ তাৰপিছত এইচ চি এল আকৌ বোলে ইয়াত বোলে ছাৰে কয় বহুত দেখোঁ দেখো এইচ এফ টু কিয় ইউজ কৰা নগ'ল ৱাই নট ইউজড চোৱা যদি তুমি ৰিয়েকশ্যন কৰিবই লাগে তাকো এটা এইবিলাক চব এচিড হয়নে নহয় এচিড হয় কিয় এচিড হয় চবতে প্লাছ আছে হয়নে চবতে এইচ প্লাছ আছে ত' এচিড হয় চবত চা সৰু কোনটো এফ মাইনাছ চি এল মাইনাছ বি এল মাইনাছ আই মাইনাছ দেখিলেই গম পাইছোঁ এফ মাইনাছটো সৰু তই ইহঁতৰ মাজত এট্ৰাকশ্যনটো বহুত ষ্ট্ৰং থাকিব এফ মাইনাছটো ওলাই যাব নিবিচাৰে চোৱা নিজৰ তুমি এটা মোক কথা কোৱা তুমি ক্লাছ ছেভেনত পঢ়ি যদি আছা তুমি ক্লাছ ছেভেনৰ লগত ফ্ৰেণ্ডশ্বিপ কৰিবা নে ক্লাছ টুৱেলভৰ লগত অভিয়াছলি ক্লাছ ছেভেনৰ লগত ল'ৰা ছোৱালীৰ লগত ত' ছেভেন আৰু ক্লাছ ছেভেনৰ মাজত যদি বণ্ডিং হ'ব বহুত ষ্ট্ৰং হ'ব ক্লাছ এইটৰ লগত যদি তোমাৰ কোনো এটা চিনিয়ৰ লগত বণ্ডিংটো অলপ কম হ'ব ছুপাৰ ছিনিয়ৰ ক্লাছ নাইনৰ লগত আৰু কম হ'ব আৰু ওলাই যোৱা মেট্ৰিকৰ কেণ্ডিডেটৰ ক্লাছ টেনৰ লগত আৰুোৱে কম হ'ব ঠিক তেনেকৈ ইয়াৰ লগত এট্ৰেকশ্যনটো বেছি ওলাই যাব নিবিচাৰে ত' এইচ এফে ৰিয়েক্ট নকৰে বুজি পালানে কিয় ৰিয়েক্ট নকৰে বিকজ এইচ এফত দে আৰ স্মল চাইজ স্মল এণ্ড চিমিলাৰ চাইজ সমান সমান ঠিক আছে পৰীক্ষাক সুধিব পাৰে ৱাই এইচ এফ ডাজ নট ৰিয়েক্ট উইথ ইথাৰ্ছ অপশ্যন চিধা চাবা বা যদি ব'ৰ্ডৰ পৰীক্ষাত লিখে ডাইৰেক্ট অপশ্যনত বা আনচাৰত লিখিবা যে দে আৰ স্মল ইন চাইজ এণ্ড দে আৰ চিমিলাৰ ইন চাইজ অলছ' বা ৰিয়েকশ্যন কোনে কৰিব এইচ চি এল এইচ বি আৰ এইচ আই মোক এতিয়া চাই পেলাই আকৌ এবাৰ আঁকি দিম এইচ মই এইচ এফ টো আঁকিলো এইচ এফ টু আঁকিলো এইচ চি এল টো আঁকিলো এইচ বি আৰিলো আৰু এইচ আই টো আঁকিলো এতিয়া মোক কোৱাচোন কোনটো ছিঙি যাব পাৰে পটককে নিজে কোৱা চাইবিলাক লচোন কোনটোৰ মাজত চিঙাটো খাটাং একদম মানে একদম ৰিয়েকশ্যনটো কোনটো চিঙাটো খাটাং এইটোত ৰিয়েকশ্যন চিঙাটো খাটাং নে এইটো বন ভাঙাটো খাটাং নে এইটো বন ভাঙাটো ইজি নে চবতচে বেছি ইজি এইটো বন অবভিয়াছলি চবতচে এইটো বেছি বন ইজি কাৰণ কিয় এটা বিৰাট টিকলি হৈ আছে সৰু হৈ আছে এটা বহুত ডাঙৰ হৈ আছে চ' সেইটো ভাঙাটো খাটাং তাৰমানে ই ৰিয়েক্ট ফাষ্ট কৰিব ইট ৰিয়েক্ট ফাষ্ট ৰিয়েক্স ফাষ্ট কিয় ৰিয়েক্ট ফাষ্ট বিকজ ইজিলি ব্ৰেক হয় ছ কিয় ইজিলি ব্ৰেক হয় কাৰণ কিয় ইজিলি ব্ৰেক হয় কাৰণ এইচ আৰু আই মাজত চাইজ ডিফাৰেঞ্চটো বেছি চাইজত ডিফাৰেঞ্চটো বেছি সেইকাৰণে এইচ প্লাছ আৰু আই মাইনাছ আৰামছে ছিঙি যাব পাৰে এতিয়া বুজি পালা নাই এই যে অৰ্ডাৰটো যে দিছে এই যে তোমাৰ ইয়াত যে অৰ্ডাৰটো দিছে এইচ আই কিয় বেছি ফাষ্ট ৰিয়েকশ্যন কৰে এইচ বি আৰ কিয় এইচ চি এল তাৰপিছত কিয় ৰিজন এটাই ৰিজনটো কি হয় যে এইচ আর আইর মাজ সাইজ ডিফারেন্স সেটা বেশি পটক্কে ভাঙি যায় রিয়েকশনবিল ফাস্ট করে ক্লিয়ারেন্সও করে এটা আইব পারে তাই পরীক্ষা চাবা আচ্ছা এটা রিয়োকশনটা চাও এনে সাধারণত ইথার্স রিয়োকশনের মেকানিজম নাই বাট এট লাগে তো প্লিজ কিপ ইট ইন মাইন্ড আমি কেনকে ইউজ করি তো সাপোজ এটলি মানে ইউজ করলাম ইথার মানে সিএইচ থ্রি ও আর এইচ থ্রি ইউজ করল আর ইয়ার মধ্যে দিল এইচ আই দি এইচ প্লাস আই মাইনাস আমাৰ মাথাত আকৌ কি চলে জানানে কথাটো মই এইচ প্লাছ যিটো আছে এই লোন পেৰ যে আছে এই লোন পেৰকেইটাই এই এইচ প্লাছটোৰ লগত এটেক কৰিম এটেক কৰাৰ চাব লাগে এইটো কিন্তু অহাৰ কিন্তু অলপ চান্স লাগি আছে মোৰ কিন্তু ইণ্টাৰ্নেলি এইবাৰ লাগি আছে যেন আহিব চি এইচ থ্ৰী অ' চি এইচ থ্ৰীটো হ'ল হাইড্ৰজেনটোৰ লগত অক্সিজেনটো লাগি গ'ল কিন্তু ইলেক্ট্ৰনটো কোন মহাশয়জনে দিলে অক্সিজেনে দিলে তাৰ মাথাৰ ওপৰত কি আহিলে পজিটিভ চাৰ্জ আমি আকৌ জানো নহয় যোনে ইলেক্ট্ৰন দিয়ে যোনে ইলেক্ট্ৰন দিয়ে তাৰ মাথাৰ ওপৰত কি চাৰ্জ আহে পজিটিভ চাৰ্জ ইয়াত ইলেক্ট্ৰনটো কোন মহাশয়জনে দিলে অক্সিজেন মহাশয়জনে দিলে তাৰ মাথাৰ ওপৰত কি চাৰ্জ আহিব প্লাছ চাৰ্জ আহিব বনালোঁ যদি কোনোবাই অলপ ক্লেৰিটি দি বুজি পোৱা নাই মই অলপ ভালকৈ দেখাই দিছোঁ চবৰে ক্লিয়াৰ হৈছে যে এতিয়া অক্সিজেনৰ ওপৰত পজিটিভ চাৰ্জ আহিলে এতিয়া অক্সিজেন আকৌ কি হয় ৱল্ডৰ হাই ইলেক্ট্ৰন নিগেটিভ ইলিভমেণ্ট ৱল্ডৰ হাই ইলেকট্রো নিগেটিভ এলিমেন্ট এটা নিগেটিভ এলিমেন্টর মাথার ওপর আমি সাধাৰণতে কি বিচার নিগেটিভ চাৰ্জটো বিচার পজিটিভ চাৰ্জটো হলে বেয়া কথা ওয়ল্ডর হাই ইলেকট্রো নিগেটিভ মাথাৰ মাথার ওপর নিগেটিভ চার্জ আমি বিচার পজিটিভ চার্জা নিবিচার ঠিক তেক হাই পজিটিভ এলিমেন্টর মাথার উপর আমি পজিটিভ চার্জটাহে বিচারিম নিগেটিভ চার্জ নিবিচার বুজি পাইছানে তে অক্সিজেন আকৌ তেখেত আকৌ ৱৰ্ল্ডৰ নাম্বাৰ দুই হয় নাম্বাৰ ওৱানত ক'ত এফ ফ্লোৰিন ছেকেণ্ড ক'ত আছে অক্সিজেন তে তাৰ মাথাৰ ওপৰত পজিটিভ চাৰ্জ বিৰাট বেয়া কথা বিৰাট বেয়া কথা কাৰণে কি হ'ল ইয়াত থকা আই মাইনাছে এটেক কৰিব কাৰ্বনটোক আৰু এইটো ছিঙি যাব কিন্তু এই যে আই মাইনাছে এটেক কৰিলে ই কি হিচাপে ইউজ কৰিব নিউক্লিঅ' ফাইল ছাৰ আপুনি নিউক্লিঅ' ফাইল বুলি কিয় ক'লে কাৰণ জীৱনত মনত ৰাখিবা যেতিয়া এটা আই মাইনাছ বা বেলেগত পৃথিৱীত যিকোনো লোন পেৰ বা নিগেটিভ চাৰ্জ বা পাই বন থাকে আৰু ইহঁতে যদি কাৰ্বনক লাট মাৰে তেনেহ'লে আমি সিহঁতক কি বুলি কৈছিলোঁ নিউক্লিঅ' ফাইল বুলি কৈছিলোঁ তো ইয়াত আই মাইনাছ আছে ইহঁতে এটা কাৰ্বনক লাট মাৰিছে মাতাৰ কাৰণে তাক মই কি বুলি কৈছোঁ এনিউ মাইনাছ এনি ইউ মাইনাছ মানে কি আছিলে নিউক্লিঅ' ফাইল আছিলে ঠিক আছে যদি পাহৰি গৈছে তেতিয়া হেল্ল' এলফেঞ্চৰ ভিডিঅ'খিনি এপাক ভালকৈ চাই লোৱা ত' এই নিউক্লিঅ' ফাইলটো হ'ল লাট মাৰিলে মৰাৰ লগে লগে ই দেখাত কেনেকুৱা হৈ গ'ল এতিয়া ইয়াৰ ছিষ্টেমটো অকণমান বেলেগ হৈ যাব দেই চি এইচ থ্ৰীৰ লগত পিছপিনে কোন লাগি যাব আয়োদিন লাগি যাব এখেত আহিলেই নহয় লাট মাৰিবলৈ চি এইচ থ্ৰী আই আমি এটা প্ৰডাক্ট পালোঁ ওৱান প্ৰডাক্ট ইজ ডান লগত আমি কি হ'ব যিহেতু এইটো ছিঙি যাব তো এইটো অকলশৰীয়াকৈ ওলাই যাব তো কি পাম আমি চি এইচ থ্ৰী অ' এইচ নাও দিজ আৰ টু প্ৰডাক্টচ এই দুটাই আমি প্ৰডাক্ট পাওঁ ৱাইল্ড আমি ৰিয়েকশ্যন কৰোঁ এইচ এক্সৰ লগত এক্সটো জেগাত মই কি ইউজ কৰিছোঁ আই মাইনাছ যাতে এইটো ৰিয়েকশ্যনটো কৰাৰ লগে লগে ইথাৰৰ ওপৰত ৰিয়েকশ্যনটো আমি এনেকৈ পাওঁ যিহেতু এইটো নিউক্লিঅ' ফাইল আছে আৰু নিউক্লিঅ' ফাইলটো এটা চিম্পল কাৰ্বন ছিষ্টেমত এটেক কৰিছে মেকানিজম ইজ এগেইন ৱাট এচেনটো কিন্তু এটা কথা আছে সাংঘাটিক জ্বালা এটা জ্বলাটো কি জানা মই কৈ আছোঁ জালাটো মই তোমাক লগত দেখাই আছোঁ তোমালোকে গম পাবা এই যে মই তোমাৰ এই যে মই তোমাৰ এই চিষ্টেমটো দেখালোঁ ইয়াত আমি গম পালোঁ যে ইয়াত নিউক্লিয় ফাইলটো এটেক কৰিলে বাৰু ফাইন কিন্তু যদি আমি চাওঁ যদি আমি পাৰ্টিকুলাৰলি চাব বিচাৰোঁ তে এই যে মই মই যদি চাপ'জ অলপ বেলেগ এটা এক্সাম্পল দিম দেই চি এছ থ্ৰী দিম ইপিনে চি দিম ইপিনে চি এছ থ্ৰী দিম ইপিনে আকৌ চি এছ থ্ৰী দিলোঁ তাৰ পাছত মই অ' দিলোঁ হাঁ তাৰ পাছত মই অ' দিলোঁ চি এছ থ্ৰী দিলোঁ তাতে মই আকৌ কি দিলোঁ এইচ আই দিলোঁ আৰু তাৰপিছত মই সুধিলোঁ প্ৰডাক্ট কি লিখা তেতিয়া তুমি লগালগ ভাবিবা অঁ বহুত ইজি দেখোন বঢ়িয়াকৈ লিখিব পাৰি নহয় মানে ফটকৈ ইজি নহয় এই এইচ প্লাছ টুৱে এই অক্সিজেনৰ লোন পেক এটাৰ লগত ৰিয়েক্ট কৰিবতো আমি জানোৱেই এখেতসকলেতো নিজৰ ইলেক্ট্ৰনটো দি দিয়ে দিয়াৰ লগে লগে আমি দিয়াৰ লগে লগে আমি কি পাওঁ ইয়াত চি এইচ থ্ৰী কাৰ্বন চি এইচ থ্ৰী ইয়াতে চি এইচ থ্ৰী অক্সিজেন ইয়াত চি এইচ থ্ৰী ইয়াত হাইড্ৰজেন আৰু অক্সিজেনৰ মথাৰ ওপৰত পজিটিভ চাৰ্জ ছাৰ অক্সিজেনৰ মাথাৰ ওপৰত কিয় পজিটিভ চাৰ্জ দিলে আৰে দিবই লাগিব নহয় কাৰণ অক্সিজেনে লোন পেয়াৰটো দিছেনে নাই ইয়াতে ইয়াতে কোন মহাশনে ইলেক্ট্ৰনটো দিছে অক্সিজেনে দিছে তাৰ মাথাৰ ওপৰত কি আহিলে পজিটিভ চাৰ্জ এইটো ভাল কথা নে বেয়া কথা বেয়া কথা কিয় আগৰ একজাম্পলটোত মনত পেলোৱা অক্সিজেন হলছ আছে বহুত বেছি ইলেক্ট্ৰ' নিগেটিভ এলিমেণ্ট এই ইলেক্ট্ৰ নিগেটিভ এলিমেণ্টৰ মাথাৰ ওপৰত আমি কি থাকিব লাগে নিগেটিভ বা পজিটিভ চাৰ্জ কোনো থাকিব লাগে নিগেটিভ থাকিব লাগে কিন্তু ইয়াত আমি কি চাৰ্জ পাইছোঁ পজিটিভ চাৰ্জ ভালনে বেয়া ভালনে বেয়া বেয়া তো আমি কি কৰিম আমি ৰিয়েকশ্যনটোক ভাঙি দিম এতিয়া কেনেকৈ কৰিম আমি ৰিয়েকশ্যনটো এই অক্সিজেনটো ইয়াত ছিঙি যাব এনেকৈ তাৰপাছত আমি বনাম চি এইচ থ্ৰী চি ইয়াত চি এইচ থ্ৰী ইয়াতো এটা চি এইচ থ্ৰী ইয়াৰ মাথাৰ ওপৰত আহি যাব পজিটিভ চাৰ্জ আৰু ছাইড বাই চাইড এই চি এইচ থ্ৰীৰ কাৰণে মই ইয়াত চি এইচ থ্ৰী লিখিছোঁ ইয়াত অ' এইচৰ কাৰণে অ' এইচ লিখিছোঁ ছাৰ প্ৰডাক্ট বঢ়িয়াকৈ বনি গ'ল মজা অ' নাই হোৱা অ' হোৱা নাই এখেত আকৌ কাৰ্বকটাইন হিচাপেহে বহি আছে তো তাক কি এটা দিব লাগিব তাৰ কাৰণে নিগেটিভ বস্তু লাগিবনে আহি আহিব ক'ৰ পৰা আহিব আছেই নহয় ই নিগেটিভ চাৰ্জত তেওঁ আহি পেলাই ইয়াত সোমাই যাব বুজি পালানে এণ্ড দেন ইয়'ৰ প্ৰডাক্ট উইল বি চি এইচ থ্ৰী চি ওপৰত চি এইচ থ্ৰী তলতো চি এইচ থ্ৰী এণ্ড দেন এন আই ছ' দিছ উইল বি ইয়ৰ প্ৰডাক্ট এণ্ড দ্য মেকানিজম দেট উইল বি ফল'ড ইজ এচ এন ওৱান ছাৰ এছ এন ওৱান মেকানিজম কিয় ক'লে কাৰণ ইয়াত কোন আহিছে ইয়াত কোন আহিছে ইয়াত আহিছে তোমাৰ কাৰ্বকেটায়ন কি আহিছে তোমাৰ ইয়াৰ কাৰ্বকেটায়ন যদি কাৰ্বকেটায়ন থাকে মেকানিজম কি আছিলে এচেন মান পুৰণা ক্ষেত্ৰটোত মই ক'ৰবাত কাৰ্বকেটাইন বনাইছোঁ নেকি কোনোবা এটা জেগাত চোৱাচোন কাৰ্বনৰ ওপৰত পজিটিভাইজ আছে নেকি নাই নাই ইয়াতে আছে নাই ইয়াতে আছে না বোলে ইয়াতে আছে না বোলে ইয়াতে আছে তো ইয়াত কাৰ্বকেটাইন আহিছে নেকি নাই তো সেইকাৰণে আমি ৰিয়েকশ্যনটো কি বনাম এচেনটো আৰু যদি আমাৰ ইয়াত কাৰ্বকেটায়ন আহি যায় ইয়াত আহিছে নাই কাৰ্বকেটাইন আহি গৈছে তাৰ কাৰণে আমি মেকানিজাম কি বনাম এচ এন ওৱান ত' তোমালোকৰ মাথাত এটা কথা আহিব ছাৰ আপুনি কেনেকৈ গম পালে ছাৰ যে ইয়াত এছ এন ওৱান আহিলে আগৰটোত এছ এন ওৱান এচ এন টু আহিলে ৰিজন এই পাৰ্টটো কি আছে চোৱা থ্ৰী ডিগ্ৰী যদি থ্ৰী ডিগ্ৰী আহে ষ্ট্ৰেট এচ এন ওৱান কিন্তু ইপিনে চোৱা ইয়াত থ্ৰী ডিগ্ৰী আছে নেকি নাই ইয়াত থ্ৰী ডিগ্ৰী আছে নেকি নাই যদি থ্ৰী ডিগ্ৰী নাই চিধা চিধি কি হ'ব এচেন টু ইট এ ক্লিয়াৰ কোৱাইট ইজিলি ডান মানে এচ এন ওৱান য'ত হ'বলৈ হ'লে আমাৰ থ্ৰী ডিগ্ৰী লাগিব এচ এন টু হ'বলৈ হ'লে আমাৰ থ্ৰী ডিগ্ৰী নালাগে বুজি পাইছানে কথাটো চ' আমাৰ এই চেপ্তাৰটো এলকহলছ ফিনলছ এণ্ড ইথাৰছখিনি কমপ্লিটলি শেষ হ'ল শেষ হোৱাৰ পাছত আমি এতিয়া নেক্সট চেপ্তাৰলৈ আগবাঢ়িম তেতিয়ালৈকে গোটেইখিনিয়ে ভিডিঅ'জখিনি চোৱা ডোণ্ট ফৰগেট টু লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব এণ্ড ৱেইট ফৰ দ্য নেক্সট ভিডিঅ' থেংক ইউ